নমস্কাৰ, এম আৰ ডেইলী ব্লগছলৈ মই মীনাক্ষীয়ে স্বাগতম জনাইছোঁ। আজি চয়াবিন আৰু আলুৰ এটা সাধাৰণ ৰেচিপি লৈ আহিছোঁ। এই ৰেচিপিটো বাবুৱে খুব ভাল পায়, সেইবাবে মই আপোনালোকৰ লগতো শ্বেয়াৰ কৰোঁ বুলি ভাবিলোঁ। আশা কৰিছোঁ ভিডিঅ'টি আপোনালোকে শেষলৈকে চাব। প্ৰথমতে মই কেৰাহী এখনত তেল অকণমান দি লৈছোঁ। এতিয়া মই কাটি লোৱা পিঁয়াজ অকণমান দি লৈছোঁ। এতিয়া মই আদা আৰু নহৰু অকণমান থেতেলিয়াই দি লৈছোঁ। এনেকৈ গোটেইখিনি মই ভালদৰে লৰাই লৈছোঁ। অকণমান সময়ৰ কাৰণে মই এইখিনি ভাজি ল'ম। এতিয়া মই ইয়াতে এটা বিলাহী কাটি লৈছিলোঁ। কাটি লোৱা বিলাহীখিনি মই ইয়াতে এড কৰিছোঁ। এতিয়া গোটেইখিনি মই এবাৰ ভালদৰে লৰাই লৈছোঁ। এতিয়া মই ইয়াতে প্ৰয়োজন অনুসৰি নিমখ আৰু প্ৰয়োজন অনুসৰি হালধি দি লৈছোঁ। গোটেইখিনি এনেকৈ ভালদৰে অকণমান সময় লৰাই লৈছোঁ। বিলাহীখিনি সিজি যোৱালৈকে মই এনেকৈ অকণমান সময় ভাজি ল'ম। এয়া মোৰ বিলাহীখিনি সিজি গৈছে। এতিয়া মই চয়াবিন আৰু বইল কৰি ৰখা আলুখিনি একেলগে এড কৰিছোঁ। আলু মই এনেকৈ বইল কৰি লৈ কাটি লৈছিলোঁ এনেকৈ, আৰু চয়াবিনখিনি মই ভালদৰে ধুই লৈছোঁ। গোটেইখিনি মই এনেদৰে মিক্স কৰি লৈছোঁ। অকণমান সময় মই এনেকৈ ভালদৰে ভাজি ল'ম। এতিয়া মই ইয়াতে দুচামুচ দৈ ভালদৰে ফেটি লৈছিলোঁ, সেইখিনিও মই ইয়াতে একেলগে এড কৰিছোঁ। এতিয়া মই ভালদৰে গোটেইখিনি একেলগে মিলাই লৈছোঁ। গেছৰ ফ্লেম মই মিডিয়াম টু ল' ফ্লেমত ৰাখিছোঁ। ইয়াতে মই চেনি এচামুচ দি লৈছোঁ। এই ৰেচিপিটোত মই দৈ ব্যৱহাৰ কৰিছোঁ, সেইবাবে দৈৰ টেঙা ভাৱটো নোহোৱা কৰিবলৈ মই চেনি এচামুচ দি লৈছোঁ। এনেকৈ বনালে বাবুৱে খুব ভাল পায়, সেইবাবে মই তাৰ বাবে আজি এই ৰেচিপিটো বনাইছোঁ, লগতে আপোনালোকৰ লগতো শ্বেয়াৰ কৰিছোঁ। গোটেইখিনি মই ভালদৰে মিক্স কৰি লৈছোঁ। এতিয়া মই দৈৰ বাতিটোৰে অকণমান পানী ইয়াতে দি লৈছোঁ। এই ৰেচিপিটোত মই পানী বেছি ব্যৱহাৰ নকৰোঁ, সেইবাবে মই অকণমান পানী দি লৈছোঁ এনেকৈ। এতিয়া মই ইয়াতে একেবাৰে শেষত মেগী মছলা অকণমান দি লৈছোঁ। এই ৰেচিপিটোত মই বেলেগ কোনো ধৰণৰ মছলা ব্যৱহাৰ কৰা নাই। এতিয়া মোৰ ৰেচিপিটো প্ৰায় হৈছেই। একেবাৰে শেষত মই ইয়াতে অকণমান কাটি লোৱা ধনিয়া এড কৰিছোঁ। গোটেইখিনি মই ভালদৰে এবাৰ লৰাই দিছোঁ। এয়া মোৰ ৰেচিপিটো ৰেডি হৈ গৈছে। একেবাৰে সাধাৰণভাৱে বনোৱা চয়াবিন আৰু আলুৰ তৰকাৰীখন ৰেডি হৈ গৈছে। আশা কৰিছোঁ আপোনালোকে ভিডিঅ'টি চাই ভাল পালে। যদিহে ভিডিঅ'টি চাই ভাল পালে তেনেহ'লে প্লিজ লাইক, কমেণ্ট, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। ভিডিঅ'টি শেষলৈ চোৱাৰ বাবে ধন্যবাদ।